হেডলাইন্স আগবঢ়াইছে অমৃতসর পাওয়ার্ড বাই সিএইচএইচ ডেভ প্রতিটো ঢালাইৰ প্ৰাণ সাগরীয় ঘূর্ণি রিমলৰ কলকাতাত ব্যাপক প্ৰভাৱ বন্ধ কৰি দিয়া হৈছে কলকাতাৰ মেট্ৰো সেৱা সাময়িকভাৱে বাতিল হৈছে বহুকেইখন বিমান আৰু ৰেল রিমলৰ বাবে পিছুৱা হৈছে পশ্চিমবংগৰ প্ৰেসিডেন্সি পৰীক্ষা কামৰূপ মেট্ৰোত আজি পুৱা 7:30 বজাত আৰম্ভ বিদ্যালয়ৰ পাঠদান তাপমাত্ৰা বৃদ্ধিৰ ফলত ৰাজ্যত সলনি কৰা হৈছে বিদ্যালয়ৰ সময়সূচী কেইবাখনো জিলাত পুৱা 7:00 পৰা 8:00 বজাৰ ভিতৰত আৰম্ভ হৈছে পাঠদান নৱতাপৰ ফলত পাৰাস্তম্ভ বৃদ্ধি পোৱাত প্ৰায় কেইখন জিলাতে এনে নিৰ্দেশনা 1 জুনত দেশত অন্তিম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 57টা সমষ্টিত নিৰ্বাচনৰ পূৰ্বে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰৰ যুঁজ আজি প্ৰধানমন্ত্ৰী মোদীৰ সমষ্টি বাৰাণসী জে পি নাড্ডাৰ প্ৰচাৰ হিমাচল প্ৰদেশৰ প্ৰচাৰ চলাব অমিত শ্বাহে পঞ্জাৱত কেজৰিৱালৰ নিৰ্বাচনী প্ৰচাৰ ৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ আজি উৰিষ্যাত ডক্টৰ শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ সভা ভদ্ৰক যাজপুৰ কেন্দ্ৰপাৰা আৰু কটকপুৰত 4খনকৈ জনসভাত ভাগ ল'ব ডক্টৰ শৰ্মা অসম অভিমুখে তীব্র গতিত আহিছে সাগরীয় ঘূর্ণি রিমল রাজ্যত প্রবল ধুমুহা বরষুণের সম্ভাবনা পরিস্থিতি নিয়ন্ত্রণের বাবে প্রতিখন জিলালৈ দুর্যোগ প্রশমনের বিভাগের জরুরি নির্দেশনা জারি করা হয়েছে অরেঞ্জ আর রেড এলার্ট সাজু এনডিআরএফ এসডিআরএফ গুয়াহাটিকে ধরে রাজ্যের ঠায় ঠায় আরম্ভ বরষুণ গুয়াহাটির পানি খাইটির ব্রহ্মপুত্র নৈ গা ধুবলে গৈ দুই যুবক নিখোঁজ হওয়ার খন্ডে ব্রহ্মপুত্রর পারত উদ্ধার হয়েছে নিখোঁজ যুবক দুজনের মোবাইল ফোন পানী খাইটিলৈ ফুৰিবলৈ গৈছিল নজনীয়া যুৱকৰ এটা দল ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফে যুৱক দুজনৰ সন্ধানত আৰম্ভ কৰিছে অভিযান ৰাজ্যৰ ৰাজনীতিত দুই গগৈ এক হোৱাৰ প্ৰক্ৰিয়াত চালুকীয়া অৱস্থাতে কেনা লাগিছে অখিল গগৈৰ মন্তব্যৰ বিপৰীত স্থিতি লুৰিণজ্যোতি গগৈ ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ একত্ৰীকৰণত অনিশ্চয়তাৰ মোহৰ মাৰিলে লুৰিণে কেৱল গগৈ উপাধিক ভিত্তি কৰি আঞ্চলিকতাবাদী ৰাজনীতি হ'ব নোৱাৰে বুলি মন্তব্য লুৰিণৰ খৰাঙৰ প্ৰকোপত মূৰে কপালে হাত দিছে ৰাজ্যৰ কৃষকে বৰষুণৰ প্ৰভাৱত অভাৱত পথাৰত পেলিছে চিৰাল পাত বহু ঠাইত খেতিয়কে কঠীয়াকে পাৰিব পৰা নাই পথাৰত নলবাৰী তামোলপুৰ অঞ্চলত হাহাকাৰ এ চি কোঠাত নিদ্ৰামগ্ন হৈ আছে ৰাজ্যৰ কৃষি আৰু জলসিঞ্চন বিভাগ গুৱাহাটীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে চাইবাৰ ক্ৰাইম প্ৰতিদিনে মহানগৰী থানাত ৰুজু হৈছে চাইবাৰ অপৰাধৰ 40ৰ পৰা 50টাকৈ গোচৰ ডিপফেক ভিডিঅ' প্ৰস্তুত কৰি অজস্ৰজনক টাৰ্গেট চাইবাৰ অপৰাধী মুহূৰ্ততে বেংক একাউণ্টৰ পৰা উলিয়াই নিছে লাখে লাখে টকা আই পি এলৰ ফাইনেলত কলকাতা নাইট ৰাইডাৰ্ছৰ বৃহৎ জয় ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে ভেংকটেশ আয়াৰৰ বিস্ফোৰক অৰ্ধশতকেৰে 10 অভাৰ 3টা বলত 2 উইকেট হেৰুৱাই নিজৰ লক্ষ্যত উপনীত কে কে আৰ তৃতীয়বাৰৰ বাবে আই পি এলৰ খিতাপ দখল কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে অমৃতসৰ পাৱাৰ্ড বাই সিএইচএইচ ডেভ প্ৰতিটো ঢালাইৰ প্ৰাণ